सब्सक्राइब करक जनटेक चेनेल और लेटेस्ट टेक्नोलॉजी रिलेटेड भिडिओ सबले। আরে 11টা বাজাত কারফিউ আরম্ভ হব, রাতিপুৱা 5 বজা লৈকে, মানে 6 বজা লৈকে আমাৰ কারফিউটো ষ্ট্ৰিক্ট থাকিব, 11:30টাৰ পৰা 6টা লৈকে। যদি অমিক্ৰন বাঢ়ে তেতিয়া হলে আমি এডিশনাল ৰেষ্ট্ৰিকচন হয়তো এনেকে মানুহ গুট খোৱাদিত আনিব লাগিব, কিন্তু আজি লৈকে যেতিয়া বঢ়া নাই আমি তাৰ কাৰণে ৰাইজক এটা যিটো কয় পেনিক এটা ক্রিয়েট করাব খোঁজা নাই, কিন্তু আমি চোকা দৃষ্টি রাখিছো। যোৱাকালি স্বাস্থ্যমন্ত্রী ডাঙরে আপোনালোকৰ লগত কথা পাতিছে, আমার আইসিইউৰ পৰা অক্সিজেনৰ পৰা ঔষধলৈকে সকলো মজুত আছে, গতিকে চিন্তাৰ কাৰণ নাই। খালি মোৰ অকণমান অসমৰ ৰাইজক অনুৰোধ যে ছেকেণ্ড পালি ভেকচিন এতিয়াও আমি 1 কোটি খাটি লৈছোঁ, তাৰ মানে 70,40,+20 60 লাখ বা 57 লাখ বুলি ক'ব পাৰে, একেবাৰে যদি প্ৰিচাইজ কয়। 57 লাখ মানুহে এতিয়াও ছেকেণ্ড পালি ড'জ লোৱা নাই, সেইখিনি যাতে সোনকাল হয়। আৰু বাকী বুষ্টাৰ ড'জৰ 15 বছৰলৈকে যি ভেকচিন দিব লাগে অহাকালিৰ পৰা আৰম্ভ হ'ব, 15-18 বছৰ 3 তাৰিখৰ পৰা। আৰু ভাৰত চৰকাৰৰ লগত কালি ভিডিঅ' কনফাৰেন্স আছে, তাৰ পিছত যিটো প্ৰিকচনাৰী ড'জ বুলি কৈছে 9-10 তাৰিখৰ পৰা সেইটো আৰম্ভ। আজিলৈকেতো কোনো অসুবিধা নাই, পৰীক্ষা পাতিবই পাৰে। যদি কিবা কাৰণত অমিক্ৰন বাঢ়ে তেতিয়াহ'লে স্বাস্থ্য বিভাগ আৰু শিক্ষা বিভাগে আলাপ আলোচনা কৰি ল'ব, কিন্তু আজিৰ দিনত আমি ধৰি ল'ব লাগে যে পৰীক্ষা 100% হ'ব, কাৰণ যোৱাবাৰো পৰীক্ষা হোৱা নাই। আৰু আমাৰ যদি 15-18 বছৰ যিটো পৰীক্ষাৰ্থী তেনেকুৱা আমাৰ মানুহ আছে 20 লাখ, আমাৰ হাতত 20 লাখ ড'জ আছেই, গতিকে আমি অন্ততঃ 1 পালি ভেকচিন তেওঁলোকক পৰীক্ষাৰ আগতে দি দিব পাৰিম। আৰু যিহেতু কোভেক্সিন দিম তেওঁলোকক, 28 দিনত 1 প্ৰকাৰ 2 পালিয়ে হৈ যাব, গতিকে আমি শিক্ষা বিভাগ আৰু স্বাস্থ্য বিভাগে সমন্বয়েৰে সৈতে কাম কৰিলে আমাৰ পৰীক্ষা পাতি এবাৰ ধুনীয়াকৈ চব হৈ যাব।